নাই নাই চাওক, BPF-ৰ সমস্যাটো হৈছে কি, আপোনাৰ BPF দলত মই নিজে আছিলোঁ, ৰাইজৰ মানে লগত সম্পৰ্ক থকা কোনো সমস্যাক লৈ কোনো এটা পৰিকল্পনা নাই। এটাতো ৰাইজৰ কাৰণে উন্নয়নমূলক যিবিলাক আঁচনি ল'ব লাগে তেনেকুৱা ধৰণৰ BPF দলত আঁচনি নাই। আজি 1,000 কোটি টকা পেকেজ পাইছে, ঠিকাদাৰ মাতিছে আৰু ঠিকাদাৰকে কৈছে যে তুমি 10 কোটি টকাৰ স্কিম লৈ আহা, 50 কোটি টকাৰ ক'ৰবাৰ দলঙৰ স্কিমটো লৈ আহা। কিন্তু এই 1,000 কোটি টকা BTC অঞ্চলৰ প্ৰত্যেকটা গাঁও অঞ্চলত প্ৰত্যেকটা ৰাইজত উপকাৰ হ'ব পৰাকৈ এটা পলিচি লৈ পেলাই বিভিন্ন আঁচনি দি ল'ব লাগে তেনেকুৱা ধৰণৰ BPF দলৰ কোনো মানে আপোনাৰ কাৰ্যসূচী নাছিলে। ঠিক তেনেকুৱা ধৰণৰ কেন্দ্ৰৰ আঁচনিবিলাক অৱজ্ঞা কৰিছিলে। আজি 421 কোটি টকা মানে 2016ৰ পৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা মানে পাই আহিলে হয়, কিন্তু এবাৰ 2016ত পালে, 2016ত পোৱাৰ পিছত গোটেই কামবিলাক খেলি মেলি কৰি দি পেলাই UC দিব নোৱাৰাৰ কাৰণে 2017, 18, 19 এই 3 বছৰ, 20ৰ কথাটো মই নকওঁ, গতিকে 3 বছৰ 421 কোটি টকাকৈ পাবলগীয়াটো আজি নাপালে। গতিকে কিছুমান ঠিকাদাৰবিলাকতো এনে এডভান্সকৈ কাম কৰি লৈ তেওঁলোকেও চব ফচি আছে। ইয়াৰ বাদেও আপোনাৰ 14 ফাইনেন্সৰ 1টা বছৰৰ পইচা মানে গোটেই লেপছ হৈ গ'ল, মানে BTC কোনো স্কিমে ঠিক কৰিব নোৱাৰিলে, কাৰণ যিহেতু পলিচি নাই। এইবিলাক পঞ্চায়ত VC-DC লেভেলত যাবলগীয়া পইচা আছিলে, কিন্তু আমাৰ চিফ ডাঙৰীয়া আৰু BTC-ৰ EM ডাঙৰীয়াসকলে আপোনাৰ BTC-তে মানে চেণ্ট্ৰেলি এই পইচাবিলাক মানে ডাইৰেক্ট নিজেহে খৰচ কৰিব যাওঁতে ব্লকবিলাকক দায়িত্ব নিদিয়াৰ কাৰণে, বিভাগবিলাকক দায়িত্ব নিদিয়াৰ কাৰণে, জিলাবিলাকক নিদিয়াৰ কাৰণে, সমষ্টি ৱাইজ স্কিম নোলোৱাৰ কাৰণে আপোনাৰ সেইটো ডাঙৰ ডাঙৰ ঠিকাদাৰক ডাঙৰ ডাঙৰ মানে আঁচনি দি পালে আজি UC দিব নোৱাৰা হ'ল আৰু ৰাইজে বঞ্চিত হ'ল। ইয়াৰ পিছত যিবিলাক মানে কাম কৰিছে কিছুমান কেগ ৰিপৰ্টবিলাকত যিটো আহিছে, এইবিলাক খুবেই মানে ৰাইজৰ কাৰণে মানে চিন্তনীয় বিষয়, কাৰণ পেঞ্চনৰ পইচা, বুঢ়া বুঢ়ী পেঞ্চন 250 টকাকৈ না কি পায় মাহত, ইয়াৰ পইচাই দি ছাতি কিনি পালে, টৰ্চ কিনি পালে এই পেঞ্চনাৰবিলাকক বিলাই দিছে। আৰু যিটোৰ দাম মাৰ্কেটত 250 টকা, সেইটো আপোনাৰ 850, 900 এনেকুৱা ধৰণৰ ৰেটটো ধৰিছে। আৰু আমাৰ মানে প্ৰায় 2,500 টকা পেঞ্চনাৰবিলাকে পায়, কিন্তু 60 এখন দিয়াৰ পিছত এওঁলোকৰ পইচাটো মানে নিদিলে মানে পেঞ্চনৰ, ইমানলৈকে হৈছে। বাকী 150 টকাৰ মেডিকেটেড আঁঠুৱা, যিটো ৱৰ্ল্ডত এটাই কোম্পানী, এই 150 টকাৰ আঁঠুৱাবিলাক 1,100 টকা পৰ্যন্ত ৰেটত আপোনাৰ ছাপ্লাই দিছে। আপোনালোকে চবেই জানে 25 টকাৰ বিস্কিট আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত, অংগনবাড়ী চেণ্টাৰবিলাকত, যিটো আমাৰ সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে পঠাইছিলে, 45 টকা ৰেটত মানে বিস্কুট কিনা দেখুৱাইছে। গতিকে তেনেকুৱা ধৰণৰ খেলি মেলি হোৱাৰ কাৰণে গ্ৰাছৰুট লেভেলত, গাঁও লেভেলত, মানুহবিলাকৰ মানে সমাজ মানে লেভেলত কোনো আঁচনি গৈ নাপালে। 2 এটা দলং হৈছে, 2 এটা ডাঙৰ ক'ৰবাত ঘৰ হৈছে, তাৰ বাদে একো হোৱা নাই। আজি এনেকুৱা হৈ গ'ল আমাৰ লাজ কৰিবলগীয়াটো, এই 15 বছৰত চৰকাৰী ঘৰতকৈ নেতাবিলাকৰ ঘৰটো বেছি ডাঙৰ হৈ গ'ল, চৰকাৰী ঘৰতকৈ নেতাবিলাকৰ ঘৰটো বেছি সুন্দৰ হৈ গ'ল, মানে তেনেকুৱা ধৰণৰ চিটুৱেশ্যন। সেইকাৰণে এইবাৰ BJPয়ে যিহেতু কৈছে এতিয়া BJPৰ মানে চৰকাৰত নেতাৰ ঘৰতকৈ চৰকাৰী ঘৰ বেছি হ'ব, ৰাজহুৱা ঘৰ বেছি হ'ব, ৰাজহুৱা ঘৰ বেছি ডাঙৰ হ'ব, ৰাজহুৱা ঘৰ বেছি আপোনাৰ মানে পৰিষ্কাৰ হ'ব, সুন্দৰ হ'ব। গতিকে সেইকাৰণে মানুহবিলাকে ডেফিনেটলি BPFৰ প্ৰতি এটা মানে কিবা আহিছে, মোৰ নিচিনা মানুহেই আহিছে। আৰু মোৰ কাৰণ ঘাগ্ৰামা হ'ল আপোনাৰ, তেওঁ চিফ, চৰকাৰ চলাইছে, বিশ্বজিৎ দিমানী এইটো MP, গতিকে মই MP বাইদেউৱে চালে হ'ল যে মোৰ কোকৰাঝাৰ ছায়েন্স কলেজত হোষ্টেল আছে, মোৰ মানে বড়োলেণ্ড ইউনিভাৰ্চিটিত মোৰ 50 লাখ টকাৰ হোষ্টেল আছে, ল'ৰা ছোৱালী থাকি আছে, এইবিলাকক গোটেই চাই ফালে অলপ এতিয়াৰ পৰা ইনকুৱাৰী দি দিলে হয় যে এই হোষ্টেলবিলাক ভাল হৈছে না নাই, তেনেকুৱা ধৰণৰ তেওঁ কৰিলেই হয়। গতিকে তেখেতে মন্ত্ৰী, তেখেতে কাম কৰিছে, এতিয়া তেখেতে মন্ত্ৰী ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত, তেখেতেতো চিয়াৰ বৰ্ডৰ দুখীয়া মানে কি কয় হেণ্ডিকেপ মানুহবিলাকে পোৱা নাই, যিবিলাক হুইল চেল টেয়াৰ, সেইদিনা দেখিছোঁ চব পেলাই পেলাই নষ্ট হৈ গৈছে, এইবিলাক প্ৰপাৰলি ইউজ কৰা নাই। আজি প্ৰমীলা বাইদেউ আৰু চন্দন ব্ৰহ্ম ডাঙৰীয়া BTC-ৰ যিবিলাক ৰুল আছিলে, এই ৰুলটো আজিলৈকে পাছ নহ'ল, চৰকাৰক দোষাৰোপ দি আছে। কিন্তু WPTBC ডিপাৰ্টমেণ্টৰ মন্ত্ৰী হিচাপে প্ৰমীলা বাইদেউ আৰু চন্দন ব্ৰহ্ম ডাঙৰীয়া 2000 চনৰ পৰা আছে, আজিলৈকে তেওঁলোকে ৰুলটো তাত WPT মিনিষ্টাৰে মানে চব কাম কৰি দিব লাগে, আজিলৈকে সেইটো নকৰিলে, আৰু ফাইল ক'ত আছে সেইটোও নাজানে তেওঁলোকে, তো তেওঁলোকৰ দ্বাৰা কি হ'ব চান্স? আজি ইমান বছৰ মন্ত্ৰী হোৱাৰ পিছত BTC-য়ে এইখিনি নকৰিলে, গোটেই BTC-ৰ অফিচিয়েল কাম কাজবিলাক মন্ত্ৰী হৈও নকৰে। গতিকে BPF দল যদি কামেই নকৰে
আর নিজৰ নিজৰ ব্যক্তিগত ধান্দা যদি থাকে মন্ত্ৰীসকলে বিটিচৰ ৰাইজ কেনেকৈ হ'ব?